আজমলৰ সুৰক্ষাৰ বাবে এই সমষ্টি পুনৰ নিৰ্ধাৰণ খিলঞ্জিয়াৰ নামত বিজেপিৰ স্বার্থ সুৰক্ষাৰ বাবে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ সবাতকৈ গুৰুত্ব আৰোপ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠক শিৱসাগৰ আৰু লাহোৱালৰ পাছত বৰাকত সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰোধিতা কৰি সৰব বিৰোধী ঐক্য মঞ্চ এই গোটেই কথাটোত তেওঁলোকে সহযোগিতা আগবঢ়াইছে বদরুদ্দিন আজমলক সহায় কৰিছে তিনিটা সমষ্টি লোকসভা সমষ্টি বদরুদ্দিন আজমলক উপহাৰ দিছে বিধানসভা চৌব্বিশটা সমষ্টি বুলি কৈছে কিন্তু আচলতে আৰু বহুত বেছি চৌব্বিশ প্লাছ ফিফটিন টু টুৱেণ্টি এইকেইটা সমষ্টিও তাতো বদরুদ্দিন আজমলৰ দপদপনি চলিব তাৰমানে এটা সাম্প্ৰদায়িকতাৰ বজাৰখন ৰাজনৈতিক যিখন বজাৰ এখন সদায় যে জীয়াই ৰাখিব লাগে তাৰ কাৰণে এনেকৈ লক্ষ্য কৰি লৈছে বৰাক উপত্যকা লক্ষ্য কৰি লৈছে শিৱসাগৰ আৰু ডিব্ৰুগড় বৰাক উপত্যকাত পোন্ধৰটা আছিল এতিয়া তেৰটা কৰিছে ঠিক তেনেকৈ অন্যান্য কেতবোৰ অঞ্চলত সংৰক্ষণযুক্ত কৰিছে সংৰক্ষণমুক্ত কৰিছে আৰু এই গোটেই প্ৰক্ৰিয়াটো হৈছে একমাত্ৰ শাসকীয় পক্ষৰ আঙুলিৰ ঠাৰত ইলেকশ্যন কমিশ্যনে এই কামটো কৰিছে আৰু যেতিয়ালৈকে সংখ্যা বৃদ্ধি নহয় আসনৰ তেতিয়ালৈকে এনেকুৱা ডিলিমিটেশ্যন কৰি কোনো লাভ যিহেতু নহয় ৰাইজৰ সেই গতিকে এয়া স্থগিত ৰাখিব লাগে সেই দাবী আমাৰ আগতেও আছিলে এতিয়াও থাকিব সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰাই দীৰ্ঘ সময়লৈ অসমত সাম্প্ৰদায়িক ৰাজনীতিৰ বাট মোকলাই ৰখাৰ অভিযোগ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ গগৈৰ দাবী বিজেপি সুধিহে উশাহ নিশাহ লোৱা আজমল আৰু এ আই ডি এফক লাভান্বিত কৰিব সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰাই একেই দাবী কংগ্ৰেছৰো আজমল ডাঙৰীয়াৰ ৰাজনৈতিক স্বাৰ্থ সুৰক্ষাৰ কাৰণে এই গোটেই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো কৰিছে কোনো জাতিৰ সুৰক্ষাৰ কাৰণে কৰা নাই এইটো কেৱল বদরুদ্দিন আজমল ডাঙরিয়ার প্রয়োজন হলে তেওঁৰ সমর্থনত যাতে তেওঁ মুখ্যমন্ত্রী হব পাৰে তাৰ কাৰণে এই ধৰণৰ এটা পৰিকল্পনা কৰি এই ডিলিমিটেশ্যনটো কৰিছে হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নিজৰ সিটটো তেওঁৰ দাদা ব্ৰিগেডৰ সিটকিটা আৰু ভৱিষ্যতে বিজেপি দল ত্যাগ কৰি যেতিয়া বেলেগ দললৈ যাব তাত তেওঁলোকৰ লগত যিসকল তেওঁলোকৰ যিবোৰ যাব মানুহ সকলোৰে ভোট বেংকটো কেনেকৈ ৰাখিব পাৰে সেইটো চিন্তা চৰ্চা কৰিছে আটাইতকৈ বেছি যদি সুযোগ দিছে কৰিমুদ্দিন বৰভূঞা কোনে নাজানে কৰিমুদ্দিন বৰভূঞা সাজু নহয় জানো হিমন্ত বিশ্ব শৰ্মাৰ লগত সদায় কথা পাতে বদরুদ্দিন আজমল উপ মুখ্যমন্ত্ৰী হ'ব পাৰে এইটো খেল স্পষ্ট সাজুৱে নিজে ষ্টেটমেণ্ট দিয়ে নেকি নিজৰ কোনো বক্তব্য নাই নিজস্বতাই নাই আজমলৰ নিজস্বতা নাই সাজুৰ নিজস্বতা নাই সদায় সুধি সুধি কথা কয় উশাহ জোৰকৈ ল'ম নে কমকৈ ল'ম এইটো সুধি লয় তাৰ মই অকণমান উশাহ বেছিকৈ ল'ম নে কমকৈ ল'ম এইবোৰ সাজুৱে সোধে আজমলে সোধে বৰাকত উপস্থিত হৈ বিৰোধী ঐক্যমঞ্চৰ ঘোষণা সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰোধিতাৰে নিৰ্বাচন আয়োগৰ সমান্তৰালকৈ বিৰোধীয়ে সাক্ষাৎ কৰিব দেশৰ ৰাষ্ট্ৰপতিকো ইয়াত আমি কাৰ্যসূচী কৰিম দুদিন তাৰপৰা আমি চাৰি তাৰিখে যাম আৰু ইফালে আমাৰ সাত আঠ তাৰিখে ইতিমধ্যে আৰু হ'ব বিলাসীপাৰা ধুবুৰী এইবিলাকত সভা আছে কোনোবা যাব তালে আৰু তাত আমি নিৰ্বাচন আয়োগক সাক্ষাৎ কৰিম সাত আঠ আৰু প্ৰেচিডেণ্টকো আমি এটা বিচাৰিছোঁ এপইণ্টমেণ্ট সেইটো কি হয় নাজানো ইফালে দেওবাৰে ধুবুৰীত অসম তৃণমূল কংগ্ৰেছৰ সভাপতি প্ৰাক্তন সাংসদ ৰিপুণ বৰাৰ মুখতো শুনা গ'ল সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰাৰ নামত বিজেপিয়ে দলীয় স্বাৰ্থ সিদ্ধি কৰাৰ প্ৰসংগ এই ডিলিমিটেশ্যনটো এটা সম্পূৰ্ণৰূপে বিজেপিৰ চৰকাৰে সম্পূৰ্ণৰূপে নিজৰ স্বাৰ্থত কৰিছে ডিলিমিটেশ্যন কমিশ্যনে অসমত এন আৰ চি কাম সম্পূৰ্ণ নোহোৱালৈকে ডিলিমিটেশ্যন স্থগিত ৰাখিছে আৰু এতিয়াও অসমত এন আৰ চি সম্পূৰ্ণ হোৱা নাই বিজেপিৰ চৰকাৰে বিশেষকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গৃহমন্ত্ৰীক খাটনি ধৰি তেওঁ নিজৰ স্বাৰ্থত পৰিচালনা ব্যুৰো ৰিপৰ্ট এন ডি টুৱেণ্টি ফ'ৰ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত